দেশৰ ৭৮ সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ জিলাতো নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে আৰু বিভিন্ন প্ৰান্তত নাকা চেকিং বহুৱাইছে তথা তালাচী অব্যাহত ৰাখিছে আৰক্ষী নিৰাপত্তা আৰক্ষীয়ে। মই দেখুৱাইছোঁ শিৱসাগৰ চহৰৰ দৃশ্য। শিৱসাগৰ চহৰলৈ প্ৰৱেশ কৰা পথসমূহত এই ধৰণে আৰক্ষীয়ে প্ৰতিখন যান বাহন তন্ন তন্নকৈ পৰীক্ষা কৰিছে যাতে বিস্ফোৰক বা অন্যান্য যাতে যিবিলাক নিষিদ্ধ ঘোষিত যাতে নিষিদ্ধ সা সামগ্ৰী যাতে কঢ়িয়াই আনিব নোৱাৰে বা কোনো কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিবলৈ যাতে সামগ্ৰী কঢ়িয়াই আনিব নোৱাৰে তাৰ বাবে তন্ন তন্নকৈ পৰীক্ষা কৰিছে। এয়া মই দেখুৱাইছোঁ শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত চলি আছে। শিৱসাগৰ চহৰৰ লক্ষ্মীনগৰত চলি আছে, সেইদৰে দিখৌদলঙৰ সমীপত চলি আছে, চেৰকাপাত চলি আছে। এই ধৰণেই তালাচী অব্যাহত ৰাখিছে আৰক্ষীয়ে যাতে শান্তিপূৰ্ণভাৱে স্বাধীনতা দিৱস উদযাপন কৰিব পৰা হয়। আৰু মই আৰক্ষীৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কি ধৰণে তেওঁলোকে অভিযান চলাইছে যাতে শান্তিপূৰ্ণভাৱে যাতে স্বাধীনতা দিৱস উদযাপন কৰিব পৰা হয়, কি ধৰণে চলাইছে এই বিষয়ে জানিব বিচাৰিম। এগৰাকী আৰক্ষী বিষয়া আছে, সহ উপ পৰিদৰ্শক আছে, কি ধৰণে চলিছে আগন্তুক স্বাধীনতা দিৱসলৈ সংগতি ৰাখি আমাৰ সমগ্ৰ শিৱসাগৰ টাউনতে কটকটীয়া নিৰাপত্তা আছে। সকলোফালে চেক হৈছে, আমাৰ দিনে ৰাতিয়ে চেক হৈছে। গতিকে আশা কৰোঁ আমাৰ আগন্তুক স্বাধীনতা দিৱস ভালকৈ যাব। ধন্যবাদ। হয়, এয়া মই দেখুৱাইছোঁ শিৱসাগৰ চহৰৰ দৃশ্য। ইয়াত তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে। লক্ষণীয় যে বিগত বৰ্ষসমূহৰ দৰে এইবাৰো আলফা স্বাধীনকে ধৰি কেইবাটাও নিষিদ্ধ ঘোষিত সংগঠনে স্বাধীনতা দিৱস বৰ্জনৰ বাবে আহ্বান জনাইছে। তেওঁলোকে 15 আগষ্টত যাতে স্বাধীনতা দিৱস উদযাপন নকৰে তাৰ বাবে আহ্বান জনাইছিলে। গতিকে এই সংগঠনসমূহে কুটাঘাতমূলক কাৰ্য সংঘটিত কৰাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি, গতিকে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে। ইয়াত দেখুৱাই আছোঁ আমি শিৱসাগৰ চহৰৰ দৃশ্য। আমি ইয়াৰ মাজতে দাদা, চব ঠিকে চলি আছে? দেখি চাইছোঁ কিবা বস্তু আছে নেকি বেগত, কিবা জাতীয় বস্তু। এয়া তন্ন তন্নকৈ পৰীক্ষা কৰিছে। মই ইয়াত যাত্ৰীসকলৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি। দাদা, ক'ৰ পৰা আহিছে? মই কামৰ পৰা আহিছোঁ। স্বাধীনতা দিৱস আহি আছে, কেইঘণ্টামান বাকী, তালাচী চলাইছে, কিবা অসুবিধা একো হোৱাটো নাই? চব ঠিকে আছে? ঠিকে আছে, তালাচী তেওঁলোকৰ কাম তেওঁলোকে কৰিবই। হয়, আৰক্ষীয়ে আৰক্ষীৰ কাম কৰিব আৰু তেওঁলোকে সকলোৱে যাতে সহযোগ কৰে যাতে শান্তিপূৰ্ণভাৱে দেশৰ স্বাধীনতা দিৱস উদযাপন কৰিব পৰা হয় তাৰ বাবে সকলোৱে এনেধৰণে সহযোগ কৰিছে আৰক্ষীক। মই এয়া দেখুৱাইছোঁ শিৱসাগৰ চহৰৰ দৃশ্য। শিৱসাগৰ চহৰৰ প্ৰতিটো প্ৰান্তে প্ৰান্তে চলিছে ইয়াত তালাচী। মই দেখুৱাই আছোঁ শিৱসাগৰ চহৰৰ দৃশ্য। আৰু ইয়াত বিশেষকৈ উজনি অসমত তেওঁলোকে বিশেষকৈ বিগত কেইটামান বৰ্ষৰ পূৰ্বে স্বাধীনতা দিৱসত বা গণৰাজ্য দিৱসক স্বাধীনতা দিৱসক বিভিন্ন সময়ত তেওঁলোকে কেতবোৰ নিষিদ্ধ আচলতে কুটাঘাতমূলক কাৰ্য সংঘটিত কৰা পৰিলক্ষিত হৈছিলে, যাৰ বাবে বছৰি এনেধৰণে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে যাতে শান্তিপূৰ্ণভাৱে স্বাধীনতা দিৱস উদযাপন কৰিব পৰা হয়। মই ইয়াত চেষ্টা কৰিম। দাদা, ক'ৰ পৰা আহিছে? দোকান। হয়, তালাচী চলাইছে, একোতো অসুবিধা পোৱা নাই? নাই পোৱা। স্বাধীনতা দিৱস উদযাপন কৰিব যাওঁ দেৰি হৈছে। হয়, এয়া মই দেখুৱাইছোঁ শিৱসাগৰ চহৰত বৰ্তমান এনেধৰণেই প্ৰতিখন যান বাহন আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰু আগন্তুক স্বাধীনতা দিৱস যাতে শান্তিপূৰ্ণভাৱে সকলোৱে উদযাপন কৰিব পাৰে তাৰ বাবে নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে।